অতিকৈ হৃদয়বিদাৰক। পইচাৰ বাবেই চুবুৰীয়াই অপহৰণ কৰি হত্যা কৰিলে 8 বছৰীয়া কণমানি শিশুৰক। মহাৰাষ্ট্ৰৰ পুণেত এক হৃদয়বিদাৰক ঘটনা সংঘটিত হৈছে। পইচাৰ বাবেই হত্যা কৰিলে এটি 8 বছৰীয়া শিশুক। জানিব পৰা মতে 8 ছেপ্টেম্বৰৰ অৰ্থাৎ শুকুৰবাৰে গ্ৰীণফিল্ড ছ'চাইটিত বাস কৰা আদিত্য গজাননৰ ঘৰৰ পৰা নিৰুদ্দেশ হয় এটি শিশু। শিশুৰ পিতৃয়ে ঘৰত বিচাৰি নাপায় আৰক্ষীক খবৰ দিয়ে। খবৰ পোৱাৰ লগে লগেই ক্ৰাইম ব্ৰাঞ্চৰ এটা দলে তদন্ত আৰম্ভ কৰে। সেই সময়তেই আদিত্যৰ মাকলৈ পইচা বিচাৰি অপহৰণকাৰীয়ে ফোন কৰে। অপহৰণকাৰীয়ে আদিত্যৰ বিনিময়ত পিতৃ মাতৃৰ পৰা 20 কোটি টকা দাবী কৰিছিল। তদন্তৰ অন্তত শুকুৰবাৰে ৰাতি আৰক্ষীয়ে আদিত্যহঁতৰ ওচৰতে থকা মনহন ভোচলে আৰু অনিকেত সমুদ্ৰক তেওঁলোকৰ জিম্মাত লয়। প্ৰথমতে তেওঁলোকে আৰক্ষীক মিছা মাতি আছিল যদিও পিছত 2 অভিযুক্তই শিশুটিক হত্যা কৰাৰ কথা স্বীকাৰ কৰে। আৰক্ষীৰ অনুসন্ধানত তেওঁলোকে কয় যে চুবুৰীয়া হোৱাৰ বাবেই তেওঁলোকে আদিত্যক বাহানা কৰি ছ'চাইটিৰ পৰা বাহিৰলৈ মাতি লৈ যায়। পিছত অচেতন কৰা ঔষধ নাকত লগাই আদিত্যক অপহৰণ কৰে। অপহৰণ কৰি তেওঁলোকে এডাল ডাঙৰ অস্ত্ৰেৰে আদিত্যৰ মূৰত মাৰি শিশুটিক হত্যা কৰে। পিছত এটা বস্তাত আদিত্যৰ মৃতদেহটো ভৰাই অৰ্ধনিমিত এটা অট্টালিকাত পেলাই থৈ যায়। আৰক্ষীয়ে দুয়োজনৰ বিৰুদ্ধে অপহৰণ আৰু হত্যাৰ গোচৰত গ্ৰেপ্তাৰ কৰিছে। সঁচাকৈ পইচাৰ কাৰণে ওচৰ চুবুৰীয়া মানুহে ইমান ডাঙৰ এটা ঘটনা সংঘটিত কৰিব পাৰে, তেনেহ'লে ভাবক আপোনালোকে। গতিকে আপোনালোকো সাৱধান হওক আৰু এনেধৰণৰ খবৰবোৰ নিতৌ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় আহোম।